ধন্যবাদ। এস এল এস সি ছাত্র যুবকল্যাণ উপদেষ্টা সমিতি মাননীয় মুখ্যমন্ত্রীর নির্দেশত মুখ্যমন্ত্রী ডাঙরিয়ার নির্দেশত আমি এই কার্যসূচী গ্রহণ করেছো। রাষ্ট্রীয় খেল হকি তার যাতে প্রচার প্রসারতা লাভ করে তার বাবে আমি এই পদক্ষেপ গ্রহণ করেছো। কেইদিনমান পূর্বে আমি অসমৰ বিভিন্ন জিলারপরা সিলেক্টেড চারিগৰাকী ছোৱালী আমি ইয়াত প্রশিক্ষণ দি তারপরে একটা টিম বাছনি কমি করে উড়িষ্যার রৌরকেলার তেখেতলোকে ইতিমধ্যে খেলি আছে আর পুনের 17 বছর অনূর্ধ্ব যি এই টিমটো আজি ইয়াত সিলেকশন হব তেওঁলোকে অহা 16 তারিখে অসমৰ পৰা উড়িষ্যাত খেলৰ বাবে তেওঁলোক রওনা হব। আর এইটো অসমত প্রথম পদক্ষেপ যে সকলো জিলার পৰা বাছনি করে চারিগৰাকী খেলুৱৈ 15 দিনক প্রশিক্ষণ দিয়ার পিছত তেওঁলোকৰ মাজৰ পৰা 18 গৰাকী খেলুৱৈ সিলেক্টেড করে আমি খেলিবৰ বাবে পঠাইছো। এইটো প্রথম পদক্ষেপ আৰু অনাগত সময়ত হকি যাতে অসমৰ বিভিন্ন গাঁৱে ভূঁৱে প্ৰচাৰ প্ৰসাৰতা লাভ কৰে তাৰ বাবে আমি মাননীয় মুখ্যমন্ত্রী মহোদয়ৰ নিৰ্দেশত আমি পদক্ষেপ গ্ৰহণ কৰিম। ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই ৰোগৰ চিকিৎসা আছেনে? লাজতে কাকো একো ক'বই পৰা নাছিলোঁ আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলোঁ। পাইলছ কেতিয়া আহিব কোনে জানে। এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি। এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ। আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে। আপোনাৰ খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি? আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি? খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ। পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন। মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয়। আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ। এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব, এইটো খুবেই কষ্টকৰ। টয়লেট কৰাৰ সময়ত অত কষ্ট, অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি। এতিয়া চিন্তাৰ কোনো কাৰণ নাই, কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে। পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড, জাংক ফুড, অসময়ত খোৱা, অসময়ত শোৱা বা ব্যস্ততা, টেনশ্যন, কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয়। লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয়, তাৰ পৰা আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা। অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত সব ঠিক হৈ যাব। অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয়। আমি কওঁ অপাৰেশ্যন হলেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে। আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড। 7 দিন, মাত্ৰ 7 দিন, আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলে গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।